গুৱাহাটীত নাহৰ ফুটুকীৰ যিদৰে অবাধ বিচৰণৰ কথা আমি প্ৰচাৰ কৰি থাকোঁ, ইয়াৰো কাৰণ হৈছে ঘন যি ধ্বংস বন যি ধ্বংস কৰা হৈছে, এই বন ধ্বংসৰ ফলত গুৱাহাটীতো প্ৰতিদিনেই নহ'লেও প্ৰায়ে এই নাহৰ ফুটুকী বাঘ পাহাৰৰ পৰা যিসমূহ স্থানত সিহঁতৰ বাসস্থান আছিল ওলাই আহিবলগীয়া হৈছে। আজি এই দৃশ্য দেখুৱাইছোঁ গুৱাহাটী ৰাজপথৰ দৃশ্য, এটা নাহৰ ফুটুকী বাঘে কিদৰে বিচৰণ কৰি ফুৰিছে খাদ্যৰ সন্ধানত। বন ৰজাৰ মুক্ত বিচৰণ নিশাৰ ভাগৰ দৃশ্য, এয়া পুনৰবাৰ দেখুৱাইছোঁ, নীলাচলবাসী সাৱধান হ'ব লাগিব। পুনৰ চাওক এই দৃশ্য, এই যি দৃশ্য, এই দৃশ্য গুৱাহাটীৰ ৰাজপথৰ কামাখ্যাৰ পৰা আমি দেখুৱাইছোঁ। কামাখ্যাৰ পাহাৰত এসময়ত যথেষ্ট বাঘৰ বসতি আছিল, নাহৰফুটুকীৰ বসতি আছিল, কিন্তু এতিয়া তাত জনবসতি বাঢ়ি যোৱাৰ ফলত, হাবিত বন ধ্বংস হোৱাৰ ফলত এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে গুৱাহাটী মহানগৰত। এয়া কেৱল কালিৰ দৃশ্য নহয়, এয়া কেৱল আজিৰ দৃশ্য নহয়, প্ৰায় প্ৰতিদিনে নহ'লেও প্ৰায়ে গুৱাহাটীৰ ৰাজপথত এইদৰে পেটৰ ভোকত এই বন ৰজা নাহৰ ফুটুকী ওলাই আহিবলৈ বাধ্য হয় আৰু পোহনীয়া কুকুৰ মেকুৰী যি পায় ৰাজপথত সেয়া ধৰি খাবলৈ আৰু পেটৰ ভোক নিবাৰণ কৰিবলৈ আৰু জীয়াই থাকিবলৈ সংগ্ৰাম কৰিবলগীয়া হয়। এই দৃশ্য দেখুৱাইছোঁ, এয়া কামাখ্যা পাহাৰৰ নীলগড় দৃশ্য। নীলাচল পাহাৰত এসময়ত এয়া আছিল বাঘৰ বসতি স্থান, এতিয়া মানুহৰ বসতি বাঢ়ি গ'ল, বাঘৰ থাকিবলৈ ঠাই নাইকিয়া হ'ল আৰু প্ৰতিদিনে নহ'লেও প্ৰায়ে এইদৰে নীলাচল পাহাৰত এই বাঘৰ আহ দেখিবলৈ পোৱা যায়। আৰু এই স্থানত য'ত এই বাঘটো ওলাইছিল, এই মুহূৰ্তত আমাৰ সাংবাদিক উপস্থিত হৈছে চানুকু হাজৰিকা। চানুকু হাজৰিকা, আপোনাৰ কাষলৈ আহিছোঁ। আমি বাৰম্বাৰ একেটাই প্ৰশ্নই কৰিব লাগিব যে বন ধ্বংসৰ কৰুণ পৰিণতি আমি দেখি আহিছোঁ, এয়া গুৱাহাটীৰ ৰাজপথৰ এটা দৃশ্য, যি দৃশ্যই আমাক পুনৰবাৰ প্ৰমাণ কৰি দিছে, ভাবিবলৈ বাধ্য কৰিছে যে গুৱাহাটীত মানুহৰ বিস্ফোৰণ হোৱাৰ লগে লগে, জনসংখ্যা বাঢ়ি যোৱাৰ লগে লগে কিদৰে অৰণ্যৰ জীৱ জন্তু সংকুচিত হৈ নিজৰ ঠাই পৰিত্যাগ কৰি মানুহৰ মাজলৈ আহিবলৈ বাধ্য হৈছে, কাৰণ এসময়ত এয়া সিহঁতৰে ঠাই আছিল। এই স্থানত আপুনি উপস্থিত হৈছে চাণক্য, হয়তো সমগ্ৰ ৰাজ্যত দেখিবলৈ পোৱা গৈছে যেনেকৈ এফালে যদি হাতী মানুহৰ সংঘাত, আনফালে দেখিবলৈ পাইছে বাঘৰ সন্ত্ৰাস, সকলোফালে বাঘৰ বিচৰণ। কিছু সময় আগতে লাডেনৰ যি সন্ত্ৰাস চলিছে, বন্য হস্তী সন্ত্ৰাস, এই তাৰ পূৰ্বে এতিয়া দেখিবলৈ পোৱা গৈছে ডিব্ৰুগড়ত মানুহৰ ঘৰৰ ভিতৰত বাঘৰ সন্ত্ৰাস চলাইছে, কিন্তু তাৰ মাজতেই এটা ভিডিঅ' ইতিমধ্যে দেখিবলৈ পোৱা গৈছে, মোবাইল কেমেৰাত বন্দী হৈছে, নিউজ লাইভৰ মোবাইল কেমেৰাত বন্দী হৈছিলে, ইতিমধ্যে দেখিবলৈ পাইছে সেই সমগ্ৰ দৃশ্য। আৰু সেই সমগ্ৰ দৃশ্য যদিহে বন্দী হৈছিলে, নিশা আছিলে গুৱাহাটী কামাখ্যা পাহাৰৰ ওপৰৰ দৃশ্য, কামাখ্যা পাহাৰত কিদৰে বাঘৰ মুক্ত বিচৰণ চলিছে নিশা, সেই স্থানত উপস্থিত একদম সেই স্থান আমি দেখিবলৈ পাইছে, এইটো খুটা তাত দেখিবলৈ পাইছে। আৰু মই যিটো বাঘ ইতিমধ্যে দেখিবলৈ পাইছে মোবাইল কেমেৰাত ইতিমধ্যে বন্দী হৈছে এক্সক্লুচিভ দৃশ্য, সেই দৃশ্য, সেই বাঘটো আচলতে এই খুটাটোৰ এই স্থানতে আছিলে বাঘটো, যি স্থানত মই এতিয়া বৰ্তমান ভৰি থৈছোঁ, এই স্থানতে বাঘটো ৰৈ আছিলে, ৰৈ থকা দেখিবলৈ পাইছে। তাৰপাছত এইদৰে বিচৰণ কৰিছে, ইতিমধ্যে এজন এফালে চালক আহি আছিলে, গাড়ীত আহিছিলে কেইজনমান লোক, তেওঁলোক দেখিব তাত দেখি তেওঁলোকে বন্দী কৰিছিলে মোবাইল কেমেৰাত। তাৰপিছতে এইদৰে বাঘটো এই যিটো পাহাৰ আছে কামাখ্যা পাহাৰৰ ওপৰৰ ফালে তিলাফালে আচলতে যাবলৈ চেষ্টা কৰিছিলে, তাৰ ফালে দেখিবলৈ পোৱা গৈছে সেই সমগ্ৰ এক্সক্লুচিভ দৃশ্য। এতিয়া মুঠতে দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ ৰাজ্যতে যেতিয়া হাতী মানুহৰ সংঘাত হৈছে, আনফালে বাঘৰ সন্ত্ৰাস হৈছে ডিব্ৰুগড়ত, পল্টন বজাৰত যেতিয়া মানুহৰ ঘৰৰ মুক্ত বিচৰণ ভিতৰত সোমাই গৈছিলে বাঘ, কিদৰে কামাখ্যাটো আচলতে এতিয়া এই আজিৰ দৃশ্য নহয়, প্ৰায় নিশা আচলতে দেখিবলৈ পোৱা হৈছে মুক্ত বিচৰণ যেনে বাঘৰ সন্ত্ৰাসৰ। আৰু ইয়াৰ স্থানীয় লোক আছে, দাদা আপুনি ইয়াৰে আছে, আগৰ পৰাই আছে ইয়াতে বাঘ, আৰু এইটো একো আজিলৈকে তেওঁলোকে অনিষ্ট কৰা নাই, কোনো মানুহ চানে একো অনিষ্ট কৰা নাই, এইটো মাৰ বস্তু, মাৰ ইয়াতে থানতে আছে, তেওঁলোকে কাকো আজিলৈকে কোনো মানুহ চানে একো অসুস্থ কৰা নাই। বাঘ এনে দেখিবলৈ পোৱা যায়, বাঘ দেখিবলৈ পোৱা যায়, আছে ইয়াতে। আপোনাক সুধিম, যিটো ইতিমধ্যে আপুনিও ভিডিঅ' দেখিছিলে বাঘটো, এই স্থানৰ যেন লাগিছেনে? হয়, এইটো পুৰা একজেক্টলি স্থান। চানক্য, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, এটা বিৰতি ল'ম, কিন্তু পুনৰবাৰ কৈছোঁ, এই ব্যক্তি দুজনে প্ৰকাশ কৰিছে প্ৰায়ে বাঘ ওলাই থাকে কিন্তু মানুহৰ কোনো অনিষ্ট কৰা নাই, অৰ্থাৎ পেটৰ ভোকত ক্ষুধা নিবাৰণৰ বাবে ওলাই অহাৰ পিছতো মানুহৰ ওপৰত কোনো আক্ৰমণ সংঘটিত কৰা নাই, অৰ্থাৎ বন্য জীৱ জন্তুৰো যিটো সংযত আচৰণ, এই সংযত আচৰণ কিন্তু আমিও শিকিবলগীয়া আছে। আমি সাধাৰণতে এটা বনৰীয়া জীৱ জন্তু দেখিলে যিদৰে আক্ৰমণ কৰিবলৈ উদ্যত হওঁ, কিন্তু তাৰ বিপৰীতে এই বনৰীয়া জীৱ জন্তুৱে পেটৰ ভোকত ওলাই আহি ৰাস্তাৰ কুকুৰ ভক্ষণ কৰিবলগীয়া হৈছে হত্যা কৰি, তাৰপিছতো কিন্তু মানুহক আক্ৰমণ কৰা নাই। এয়া হৈছে বন্য জীৱ জন্তুৰ এটা, মই ক'ম যে সংযম। আৰু পুনৰবাৰ কৈছোঁ, অৰণ্য ধ্বংস হোৱাৰ লগে লগে এই দৃশ্যসমূহৰ অৱতাৰণা প্ৰায় হৈ থাকিব।